চাম আঙি মোক অনুপমা ৰাভা আঙি ন গোৱালপাৰাই পোনতে ৰাভা ক্ৰৌট ৰঙা চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ এয়া মোৰ প্ৰথম ভিডিঅ' আৰু প্ৰথম ভিডিঅ' হিচাপে মোৰ চেনেলটোৰ লক্ষ্য আৰু উদ্দেশ্য সম্পৰ্কে আপোনালোক অৱগত আপোনালোকক অৱগত কৰোৱাটো মোৰ প্ৰয়োজন আজিৰ পৰা প্ৰায় দুবছৰ আগতে মোৰ মোৰ যেতিয়া যেতিয়া মোৰ ৰাভা ভাষাৰ ভাষাততাত্বিক অধ্যয়ন গ্ৰন্থখন প্ৰকাশ হৈ ওলাইছিল তেতিয়া বহুতো চিনাকি অচিনাকি ব্যক্তিয়ে অনুৰোধ কৰিছিলে যে এনেধৰণৰ সৰু সৰু ভিডিঅ' বনাই মই ইউটিউব ইউটিউবত এৰিব লাগে যাৰ দ্বাৰা ভাষা নজনাসকলে কিছু কথা শিকিব পাৰে বা ভাষাটো সম্পৰ্কে কিছু কথা জানিব পাৰে আৰু সেই দুবছৰৰ পৰা সাহস গোটাই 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 মই আজি আপোনালোকৰ ওচৰত ভিজিঅ' লগাই আহিবলৈ সক্ষম হৈছোঁ ভিডিঅ' বনাওঁতে যথেষ্ট ভুল ভ্ৰান্তি ৰৈ যাব পাৰে তাৰ কাৰণে আপোনালোকৰ আচাৰত কৰজৰে ক্ষমা প্ৰাৰ্থনা কৰিছোঁ এটা কথা প্ৰথমতে ক'ব লাগিব যে মই মই বিশেষকৈ কথিত ভাষাৰ ওপৰতহে মই গুৰুত্ব দিম তথাপিও তথাপিও কেতিয়াবা কেতিয়াবা আমি লিখিত ভাষাৰ বিষয়ে আমি নিশ্চয়কৈ আলোচনা নকৰাকৈ নাথাকিম আমি কিছুমান ভিডিঅ'ত আমি লিখিত ভাষা সম্পৰ্কে আমি আলোচনা কৰিম ভাষাটো ৰাভা ভাষাটো শিকিব শিকিবৰ পূৰ্বে যিকোনো ভাষা শিকাৰ পূৰ্বে আমি প্ৰথমতে জানিব লাগিব যে ভাষাটোৰ স্ক্ৰিপ্ট স্ক্ৰিপ্ট তথা লিপিনো কি আমি ৰাভা ভাষা লিখিব লিখিবৰ বাবে আমি অসমীয়া লিপিৰ ব্যৱহাৰ কৰোঁ আজি আহক আমি প্ৰথমতে আমি ৰাভা ভাষা ভাষাটোক আমি কি বুলি কওঁ ৰাভা ভাষাত সেই বিষয়ে আমি জানো ভাষা ভাষাটোক ৰাভা ৰাভাসকলে ৰাভা ভাষাত ক্ৰৌ বা খুৰাং বুলি কোৱা হয় ক্ৰৌ বা খুৰাং হৈছে ভাষা আৰু এই ক্ৰৌ শব্দৰ পৰাই ক্ৰৌৰাং শব্দটো আহিছে তথা সাহিত্য আমি বিভিন্ন গতিকে ৰাভা ভাষা বুলি ক'লে ৰাভা ভাষা ক'ব লাগিলে আমি কি বুলি ক'ম ৰাভা ক্ৰৌ বা ৰাভা খুৰাং আমি শুনিবলৈ পাই আহিছোঁ যে আমি দেখি আহোঁ যে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বিভিন্ন সভা সমিতি আদিত জয়ধ্বনি শুনিবলৈ পাওঁ যে ৰাভা খুৰাং চনা খুৰাং জীৱ্ৰাণী খুৰাং আমি বহুতে আমি ভাষা নজনাসকলে বেলেগৰ অন্য অন্য কৰা জয়ধ্বনিৰ সুৰে খুৰে তাল মিলাই আমি জয়ধ্বনি দিওঁ কিন্তু ভুলকৈ আমি কেতিয়াবা উচ্চাৰণ কৰোঁ গতিকে আজিৰ পৰা যাতে ভুল নহয় তাৰ প্ৰতি লক্ষ্য কৰিব আৰু যদি এনেধৰণৰ ভুল হৈ নাথাকে তেতিয়াহ'লে মোৰ ভিডিঅ' বনোৱাটো সাৰ্থক হোৱা বুলি মই ভাবিম ৰাভা খুৰাং চনা খুৰাং জীৱৰাণী খুৰাং ৰাভা খুৰাং অৰ্থাৎ ৰাভা ভাষা চনা খুৰাং সোণৰ ভাষা জীৱৰাণী খুৰাং মাতৃৰ ভাষা বা মাকৰ ভাষা ৰাভা খুৰাং ৰাভা ভাষা চনা খুৰাং সোণৰ ভাষা জীৱৰাণী খুৰাং মাতৃভাষা গতিকে নাপাহৰিব মনত ৰাখিব আজি প্ৰথম ভিডিঅ' হিচাপে মই আপোনালোকক নিৰাশ নকৰোঁ মই আজি প্ৰথম ভিডিঅ' হিচাপে সাধাৰণভাৱে আমি নিজৰ পৰিচয়টো আমি কেনেধৰণে দিওঁ সেই বিষয়ে আমি আলোচনা কৰিম আৰু আমি সাধাৰণতে আমি অসমীয়া ভাষাত যদি আমি নিজৰ পৰিচয় দিব দিব লাগে তেতিয়াহ'লে আমি প্ৰথমতে নিজৰ নামটো ক'ম নিজৰ গাঁওখনৰ নাম ক'ম অঞ্চলটোৰ নাম ক'ম জিলাখনৰ নাম ক'ম প্ৰথমতে মই যদি মই কওঁ তেনেহ'লে মই এনেধৰণে ক'ম মোৰ নাম অনুপমা ৰাভা মোৰ গাঁওখনৰ নাম নদিয়াপাৰা মোৰ আঞ্চলিকৰ নাম দাৰকা মোৰ জিলাখনৰ নাম গোৱালপাৰা এইখিনিকে আমি হুবহুভাৱে ৰাভা ভাষাত আমি এনেদৰে এনেধৰণে ক'ম যে আঙি মোন অনুপমা ৰাভা আঙি চঙ্নী মোন নদিয়াপাৰা আঙি চাক্লানী মু দাৰ্কা আঙি চিলামগী মোন গোৱালপাৰা এনেধৰণে আমি চমকৈ পৰিচয়টো দিম গতিকে আপোনালোকে আপোনালোকেও নিজৰ পৰিচয় দিব নিজৰ পৰিচয় লিখি ৰাভা ভাষাত লিখি মোৰ কমেণ্ট কমেণ্ট বক্সত মোক কমেণ্ট কৰিব আৰু ভৱিষ্যতলৈও আমি যাতে ৰাভা ভাষাত আমি নিজৰ পৰিচয়টো দিবলৈ সক্ষম হওঁ সেই তাৰ প্ৰতি লক্ষ্য ৰাখিব শেষত ধন্যবাদক আমি নেমৰাচং বুলি কওঁ আৰু এই নেমৰাচং শব্দটোৰে মোৰ আজিৰ ভিডিঅ'টোৰ মুখনি মাৰিছোঁ নেমৰাচং ধন্যবাদ